হে বন্ধুসকল, স্বাগতম মোৰ ইউটিউব চেনেল জাৰ্ণি নেভাৰ এণ্ড বি উইথ মি লৈ। আশা কৰিছোঁ মোৰ প্ৰত্যেকজন বন্ধু ভালেই আছে। মোৰ চেনেলটোক লাইক কৰক, ছাবস্ক্ৰাইব কৰক বুলি নকওঁ, কিন্তু মোৰ এই প্ৰচেষ্টাক যদি আপুনি সঁহাৰি জনায় আৰু যদি মোৰ এই প্ৰচেষ্টা মনোগ্ৰাহী হয়, আপোনালোকৰ যে মৰম পাম সেয়া মই নিশ্চিত। আজি মই একচুৱেলি গৈ আছোঁ এটা ৰাইডাৰ্ছ মিট এটেণ্ড কৰিবলৈ। মই যাত্ৰা আৰম্ভ কৰিছোঁ ডিব্ৰুগড়ৰ পৰা ডিগবৈ মাৰ্ঘেৰিটা হৈ চাংলাঙলৈ। আহি আহি মই এতিয়া চাংলাং ডিষ্ট্ৰিক্টত প্ৰৱেশ কৰিছোঁ। এইখন হৈছে চাংলাং ডিষ্ট্ৰিক্টৰ ৱেলকাম টু দ্য চাংলাং লিখা গেটখন। এয়া মই প্ৰৱেশ কৰিলোঁ চাংলাং ডিষ্ট্ৰিক্টত। চাংলাং ডিষ্ট্ৰিক্টখন একচুৱেলি 14 নৱেম্বৰ 1987 তিৰাপ ডিষ্ট্ৰিক্টৰে অন্তৰ্গত আছিল। তাৰপিছত ই অৰুণাচল প্ৰদেশৰ 10ম ডিষ্ট্ৰিক্ট হিচাপে স্বীকৃতি লাভ কৰে। বাকীবোৰ অঞ্চলৰ নিচিনাকৈয়ে চাংলাংখনো বিৰাটেই ধুনীয়া জেগা। অৰুণাচলখন মোৰ বিৰাটেই প্ৰিয়। অৰুণাচলৰ প্ৰাকৃতিক পৰিৱেশে মোক ক'ৰবাত হেৰুৱাই পেলায়। আৰু কি জানে, সৌভাগ্যক্ৰমে মই এই চাংলাং ডিষ্ট্ৰিক্টত ডায়ুনমীয় মোৰ চাকৰি জীৱনৰ কিছু অংশ অতিবাহিত কৰিছিলোঁ। সেয়া কেতিয়াবা আপোনালোকৰ লগত পিছত ক'ম। এতিয়া মই জনাওক যে অৰুণাচল ডিষ্ট্ৰিক্টৰ মুঠ মাটিকালি প্ৰায় 4662 বৰ্গ কিলোমিটাৰ আৰু ইয়াৰ 2011 চনৰ পৰিসংখ্যা হিচাপে 148,226 পুৰুষ মহিলা আছে, সৰ্বমুঠ জনসংখ্যা। এতিয়া কথা হ'ল চাংলাং ডিষ্ট্ৰিক্টৰ কথা। আমি ৰাইডাৰ্ছবিলাক ইয়ালৈ আহি আছোঁ এই আণ্ডাৰগ্ৰাউণ্ড ফেষ্টটো এটেণ্ড কৰিবলৈ। নামটোতেই আছিলে আণ্ডাৰগ্ৰাউণ্ড। যিহেতু আণ্ডাৰগ্ৰাউণ্ড, ইয়াক বহুত ধুনীয়া এটা লোকেশ্যনত বহুতৰ পৰা লুকুৱাই অনুষ্ঠিত কৰা হয়। আপোনালোকে ইয়াত দেখিছে ইয়াৰ পথসমূহ কেনেকুৱা। এই অৰণ্যৰ মাজেদি অকোৱা পকোৱা খলাপোহাবোৰ ৰাস্তাৰ মাজেদি আমি গৈ আছোঁ। আৰু এটা সময়ত পামগৈ এই আণ্ডাৰগ্ৰাউণ্ড ফেষ্টৰ সেই নিৰ্দিষ্ট লোকেশ্যনটো। আণ্ডাৰগ্ৰাউণ্ড ফেষ্টটো বিভিন্ন সময়ত প্ৰত্যেক বছৰে বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ ভলেণ্টিয়াৰ্ছ ক্লাবে ইয়াক অনুষ্ঠিত কৰে। আৰু এইবাৰ আণ্ডাৰগ্ৰাউণ্ড ফেষ্টটো অনুষ্ঠিত কৰি আছে অৰুণাচল ব্ৰিড ক্ৰাফ্টছ বা চমুকৈ ABC নামৰ ভলেণ্টিয়াৰ্ছ ক্লাবটোৱে। আৰু আশা ৰাখিছোঁ এই অনুষ্ঠানটো নিশ্চয় সাফল্যমণ্ডিত হ'ব। ৰাস্তাটো কি কয় বাৰু? ৰাস্তাতে কৈছে যে যিটো লোকেশ্যনলৈ গৈ আছোঁ সেই লোকেশ্যনটোত আমি বহুতেই এনজয় কৰিব পাৰিম। ৰাস্তাটোৰ সেই খলাসমূহ বাটটোৱেদিও মনত কিন্তু এটা উৎসুকতা বৃদ্ধি কৰিছে। কেনেকুৱা এটা জেগাত গৈ কেনেকুৱা এটা পৰিৱেশৰ সন্মুখীন হ'ম। কাষৰ এই পাহাৰটো, তাৰ কাষেৰে বৈ যোৱা নদীখন, কি যে এক মনোমোহা পৰিৱেশ। ইয়াত আহি পোৱা মানে আন্ধাৰী হয়, আৰু এয়া হৈছে আমাৰ এক পিছকৰা লোকেশ্যন। আৰু ইয়াৰ আমাৰ বন্ধুবৰ্গই দেখিছে বিহু মাৰিবলৈ আৰম্ভ কৰিলে। বিহুৱে যেনো অসমীয়াৰ পৰিচয় নহয়, সকলো আনন্দ ফূৰ্তিত বিহুটো লাগিব। আৰু আছে বহুতো কালচাৰেল নাইটৰ প্ৰগ্ৰেম। এয়া চাওক, এয়া হওক টানি ডান্সে আমালৈ আগবঢ়োৱা সেই সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান কিছু অংশ। ইয়াক আকৌ ঘূৰি আহিলোঁ আমাৰ টেণ্টৰ লগতে থকা আমাৰ এই বিহুৱা দলটোৰ ওচৰলৈ। বিহু গাই আনন্দ কৰি নিশাটো পাৰ কৰাটোৱে জানো আমাৰ মূল উদ্দেশ্য নাছিল। হয়, এয়া আমাৰ আনন্দৰে আন এক পৰিভাষা। কাইলৈ পুৱা আকৌ লগ পাম। কাইলৈ আপোনালোকক লৈ যাম আমাৰ ভলীবল কম্পিটিশ্যনলৈ। এয়া
আমার ভলিবল কম্পিটিশন, ইয়াত ময়ো আছো আৰু মেমৰি স্প্ৰিং ব্ৰেক বুলি এটা কথা আছে ন, আমাৰ স্মৃতিবোৰ আকৌ ৰোমন্থন কৰিবলৈ লৈছোঁ। ভলিবল খেলিয়ে নহয়, বন্ধুবৰ্গৰ মাজত আকৌ শৈশৱলৈ ঘূৰি গৈছোঁ। চাওঁচোন নহয়, এদিন মোক কোনোবাই সুধিছিল, এই বুলেটখন লৈ এই দুচকীয়াত উঠি পেলাই এই পাহাৰে ভৈয়ামে নদী ঘূৰি ফুৰোঁ, বিচাৰি ফুৰোঁ, কি বিচাৰি ফুৰোঁ? এই বন্ধুবিলাকৰ লগ পাওঁ, এই বন্ধুবিলাকৰ মাজত নিজৰ শৈশৱটো বিচাৰিব। শৈশৱৰ ধেমালি কোনোবাই জানো পাহৰিব পাৰে? ইয়াকে নতুনকৈ জীৱাৰে ঘাবিয়াস, খেলখন উপভোগ কৰক, মোৰ কথাও শুনি থাকক, খেলখনতে পাব নিজক বিচাৰি। এই খেলখন অনুষ্ঠিত হৈ আছিলে আমাৰ ৰেডলেন ব্ৰাদাৰ্ছ চমুকৈ RLB আৰু লুইট ৰেডাৰ্ছ মাজত। খেলখনত আমি জয়লাভ কৰোঁ, কিন্তু আমাৰ বন্ধু ক্লাব লুইট ৰেডাৰ্ছে বহুত ধুনীয়া খেলিছিলে আমাৰ লগত। আমি খেলখন অতি মাত্ৰা উপভোগ কৰিছিলোঁ আৰু হয়তো ফাইনেল মেটচখনতকৈ এই মেটচখনকে আমাৰ সকলো বন্ধুবৰ্গই বহুত উপভোগ কৰিছিলে। খেলখন চাই আপোনালোকে কমেণ্ট দিবচোন, কাৰণ খেলখনৰ নিয়মতকৈ বেছি আমাৰ চিঅ'ৰ ডাঙৰ আছে। আমাৰ কাৰণে হয়তো ইমান বছৰৰ পিছত খেলখন খেলাটো বহুতেই কষ্ট আছিল, কিন্তু খেলখন আমি ইমানেই উপভোগ কৰিছিলোঁ। আপোনালোকৰ কমেণ্ট কিন্তু লাগিব, যদি খেলখনত ক'ৰবাত অকণমান কোনো আপোনালোকৰ মুখত আহি পিনে আৰু এয়া খেলখনত জয় হোৱাৰ পিছত এই হাঁহিটো ক'ৰবাত জন আকৌ আমি ঘূৰাই পাওঁ, ইয়াৰ আমাৰ জয়। আৰু এয়া হ'ল চহৰৰ মাজত দানি দুটাৰ চে আগবঢ়োৱা এটি আধুনিক নৃত্য। আপোনালোকে উপভোগ কৰকচোন। আমাৰ উত্তৰ পূৰ্বাঞ্চলত প্ৰতিভাৰ অভাৱ নাই আৰু টানি টটাৰ্ছ তাৰে এটা পৰিচয়। আৰু চাওঁতে চাওঁতে এয়া আমাৰ উভতনি যাত্ৰা। সদায় উভতনি যাত্ৰাটো বৰ কষ্টসাধ্য হয়, স্মৃতিবোৰ বুকুত বান্ধি উভতনি যাত্ৰাটো কৰিছোঁ সজাই। আৰু মাজতে আপোনালোকক অৰুণাচলৰ অকল প্ৰাকৃতিক দৃশ্য উপভোগ কৰাই লৈ যাম, এই যাত্ৰাটো সদায় মনত থাকিব। আৰু এয়া যাত্ৰা পথৰ আমাৰ অৰুণাচলৰ প্ৰাকৃতিক দৃশ্যৰ মনোমোহা ৰূপ। সঁচাই যেতিয়ালৈকে আপুনি নিজ চক্ষুৰে
অরুণাচল প্ৰাকৃতিক দৃশ্য উপভোগ নকৰে তেতিয়ালৈকে আপুনি ইয়াক অনুভৱ কৰিব নোৱাৰিব। সঁচাই অৰুণাচল অতি মনোৰম। সেই বন্ধুসকল, সকলোবিলাক সামৰি আহি আহি মই এতিয়া ডিব্ৰুগড় পালোহি। এয়া সংক্ষিপ্ত ৰূপত মোৰ চাংলাং ভিজিট আৰু যি ভলেণ্টিয়াৰ্ছসকলৰ আণ্ডাৰগ্ৰাউণ্ড মিট আছিল তাৰ এটি সৰু উপহাৰ। এই উপহাৰটোত যদি মৰম দিয়ে সকলোৱে তেতিয়াহ'লে মই নথৈনন্দিত হ'ম আৰু আগলৈও মোৰ বিভিন্ন ভ্ৰমণ কাহিনী আপোনালোকৰ ওচৰলৈ লৈ আহিবলৈ উৎসাহিত হ'ম। গতিকে মোৰ এই সময়ছোৱাত যদি কিবা ভুল শুদ্ধ হৈ গ'ল তাৰ বাবে ক্ষমা প্ৰাৰ্থী আৰু আপোনালোকৰ মৰম যে সদায় পাম তাৰ বাবে আশা ৰাখিলোঁ। আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে জাৰ্ণি অভাৰ এণ্ড বি উইথ মি।